নমস্কাৰ চাৰ্বিদসকল, ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা সম্পৰ্কীয় এটা শেহতীয়া ভাল খবৰ আমি দিবলৈ ওলাইছোঁ। হয় চাৰ্বিদসকল, ৰাজ্যিক কৰ্মচাৰীসকলে ইতিমধ্যে আপোনাৰ ছেপ্টেম্বৰ মাহৰ দৰমহা তেওঁলোকে অক্টোবৰ মাহৰ 4 তাৰিখৰ ভিতৰত পাবলৈ সক্ষম হৈছে। কিন্তু আপোনাৰ এনে কিছুমান কৰ্মচাৰী আছে, তেওঁলোকে এতিয়াও দৰমহা পাবলৈ সক্ষম হোৱা নাই। বিশেষকৈ আপোনাৰ অসম চৰকাৰৰ অধীনৰ আপোনাৰ ষ্টেট পুল শিক্ষকসকলে, তেওঁলোকে এতিয়াও দৰমহা পাবলৈ সক্ষম হোৱা নাই। আজি আপোনাৰ 16 তাৰিখ, সেয়েহে আমি পোৱা খবৰ ভিত্তিত ষ্টেট পুলৰ শিক্ষকসকলৰ দৰমহা আজি তেওঁলোকে লাভ কৰিব। সেয়েহে এই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকৰ সৈতে আগবঢ়ালোঁ। ভিডিঅ'টো নিশ্চয় লাইক দিব, এই ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে সকলোতকৈ আগত পাবলৈ আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, কিয়নো আপোনালোকৰ এটা লাইক আৰু ছাবস্ক্ৰাইবে আমাক পৰৱৰ্তী ভিডিঅ' প্ৰস্তুত কৰাত উৎসাহ যোগায়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।